যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ নাইনৰ হাফ ইয়াৰলি এক্সামৰ অসমীয়াৰ কুৱেশ্যন পেপাৰ এখন তোমালোকৰ বাবে লৈ আহিছোঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিবা, বহুতো কুৱেশ্যন ইয়াৰ পৰাই তোমালোকৰ কমন আহিব। ঠিক আছে, ওপৰত লিখা আছিলে পৰীক্ষাৰ্থীসকলে ক বিভাগ নাইবা খ বিভাগ নাইবা গ বিভাগৰ উত্তৰ কৰিব লাগিব। ক বিভাগত আছিল 75 নম্বৰ, খ নাইবা গ বিভাগ যিকোনো এটা বিভাগৰ উত্তৰ কৰিব লাগিব, তাত 25 নম্বৰ আছে। 1 নম্বৰত দিছিল অতি চমু উত্তৰ লিখা যিকোনো 4টা, 5টা প্ৰশ্ন দিছে, যিকোনো 4টাৰ উত্তৰ লিখিবলৈ কৈছিল। ক নম্বৰত দিছিল সাৰথি পুথিখন কাৰ ৰচনা, খ নম্বৰ কোনটো শ্ৰেণীৰ মানুহৰ শত্ৰু সৰহ, গ নম্বৰ সময়ক কিহৰ লগত তুলনা কৰিব পাৰি, ঘ সময় কি গতিত ঘূৰে, ঘ ঙ বুদ্ধদেৱৰ আচল নাম কি। 2 নম্বৰ প্ৰশ্নত দিছিল চমু উত্তৰ লিখা, ক নম্বৰ প্ৰাকৃতিক জগত বুলিলে কাক বুজায়, খ আৰ্যসকলৰ পাছত ভাৰতলৈ অহা 2টা বিদেশী জাতিৰ নাম লিখা, গ কুসংস্কাৰ বুলিলে কি বুজায়, অন্ধবিশ্বাস কুসংস্কাৰ পৃথিৱীৰ আটাইতকৈ গধুৰ বোজা কথাষাৰ কোনে কৈছিল, ঘ আৰ্যসকল ভাৰতলৈ অহাৰ পিছত পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা ইয়ালৈ অহা মানুহৰ সোঁতৰ বিষয়ে চমুকৈ লিখা, ঙ সিদ্ধাৰ্থই কিয় নিসংগতাত ভুগিছিল লিখা, প্ৰথম চ কোনখন সন্ধিৰ পিছত আৰু কেতিয়া অসম ব্ৰিটিছৰ অধীনলৈ যায়। ইয়াত 5টা প্ৰশ্নৰ উত্তৰ প্ৰতিটোতে 2 নম্বৰকৈ দিছিল, টোটেল 5টা 10 নম্বৰ দিছিলে, 5টাৰ উত্তৰ কৰিবলৈ দিছিল। 3 নম্বৰ দিছিল যিকোনো 3টাৰ উত্তৰ লিখা, প্ৰতিটোতে 3 নম্বৰকৈ দিছিল, টোটেল 9 নম্বৰ। ক নম্বৰ কি কি কাৰণত সিদ্ধাৰ্থ নিচাসক্ত হৈ পৰিছিল, খ অন্ধবিশ্বাস মানে কি, অন্ধবিশ্বাসে সমাজত কেনেধৰণৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে লিখা, গ ব্যৱহাৰ প্ৰণালীক সামান্য কথা বুলি কিয় ওলাই কৰিব নোৱাৰি বুজাই লিখা, ঘ কি কি পাৰ্থক্য থকা সত্ত্বেও ভাৰতীয় লোকসকলৰ মাজত সামূহিক মিল আছে। নেক্সট তোমালোকে চোৱা 4 নম্বৰত কি দিছিলে, তলৰ যিকোনো এচোৱা ব্যাখ্যা কৰিবলৈ দিছিল, ক এলেহুৱাৰ দিন নাযায় নোপোৱাই, খ সংস্কাৰ এক জীৱন পদ্ধতি। 5 নম্বৰত দিছিল চমু উত্তৰ লিখা যিকোনো 2টা, ক নম্বৰ পাদ্য অৰ্ঘলৈ মানুহক পূজা কৰাৰ অৰ্থ কি, খ মানুহেই পৰাৎপৰ বোলা কথাষাৰৰ অৰ্থ কি, গ কেনেকুৱা গীত আৰু ছবিক সকলোৱে ভাল বুলি কয়। 6 নম্বৰত দিছিল এই যে পৃথিৱী স্বৰ্গটো অধিক মানুহৰ নিজাপি ঘৰ কথাষাৰীৰ অৰ্থ বুজাই লিখা। 7 নম্বৰত দিছিল দলৰ যিকোনো এচোৱা ব্যাখ্যা কৰিবলৈ দিছিল, 4 নম্বৰ দিছিল ইয়াতে, ক নম্বৰ জাক যোগী নাপাৱে ধ্যানত হেন হৰি পলান্ত ভয়ত, খ মানৱী জনম দিয়া উটুৱাই মানৱী কৰম খুটে। 8 নম্বৰত দিছিল কবিজনৰ নাম উল্লেখ কৰি শিশুলীলা কবিতাটিৰ মূলভাৱ লিখা, ইয়াত কবিজনৰ নামত 1 নম্বৰ দিছিল আৰু মূলভাৱ লিখিবলৈ দিছিল, টোটেল 4 নম্বৰ, টোটেল 1 4 5 নম্বৰ। 9 নম্বৰত দিছিল ক নম্বৰটো তলৰ শব্দকেইটাত কৃষি কাৰণত মূৰ্ধন্য ন আৰু মূৰ্ধন্য স হৈছে লিখা, ইয়াত দিছিল অৰুণ ঋণ আৰু নিষেধী। 10 নম্বৰত দিছিল সমাৰ্থক শব্দ লিখিবলৈ যিকোনো 2টা, পৃথিৱী সাগৰ আৰু চকু। 9 নম্বৰত দিছিল বিপৰীতাৰ্থক লিখিবলৈ ক্ষুদ্ৰ উচ্চ আৰু গহীন। 10 নম্বৰত দিছিল সন্ধি ভাঙিবলৈ দিগন্ত স্বাধীন আৰু হিমালয়। 11 নম্বৰত খুটিছিল দ্বন্দ্ব সমাস শাক বোলে আৰু কেই প্ৰকাৰৰ, 15 নম্বৰত খুটিছিল অনুৰূপ শব্দ শাক বোলে উদাহৰণ দিয়া। 10 নম্বৰত দিছিল তোমাৰ গাঁৱত, 10 নম্বৰ কওঁ তোমাৰ গাঁৱৰ বানপানীত ক্ষতিগ্ৰস্ত হোৱা ৰাইজৰ আৰ্থিক সহায় বিচাৰি জিলা উপায়ুক্তলৈ এখন আবেদন লিখা, এইটো যদি নোৱাৰা 6 নম্বৰত দিছিল অধিক মাছত বগলী কণা ভাৱ সম্প্ৰসাৰণ কৰিবলৈ দিছিল, আৰু 9 নম্বৰত দিছিল বাক্য ৰচনা কৰা ধুদৰ পচলা আৰু জাউতি যোগীয়া। যিকোনো এটাৰ উত্তৰ তোমালোকে কৰিব লাগিব, হয়তো তোমালোকে ক নম্বৰটোৰ উত্তৰ কৰিব পাৰা, যদি ক নম্বৰটোৰ উত্তৰ নোৱাৰা শ আৰু গ এডিটৰ উত্তৰ কৰিব লাগিব। 11 নম্বৰত দিছিল তলৰ যিকোনো বিষয়ৰ ওপৰত এখন ৰচনা লিখা, ক নম্বৰত দিছিল তোমাৰ প্ৰিয় সাহিত্যিক। ৰচনাত তোমালোকক দিছিল 8 নম্বৰ, শ নম্বৰত দিছিল অসমৰ কুটিৰ শিল্প, গ নম্বৰ অসমৰ জাতীয় উৎসৱ বিহু। 12 নম্বৰত দিছিল উত্তৰ লিখা, ক নম্বৰ আহোমসকল আদিতে কোন জাতিৰ লোক আছিল, শ আহোমসকলে কিমান বছৰ অসমত শাসন কৰিছিল, গ কাৰ্বিসকলক অসমৰ কলম্বাছ বুলি কোনে কৈছিল। 13 নম্বৰত দিছিল কাৰ্বিসকলৰ মূল ফুটকেইটা কি কি লিখিবলৈ দিছিল, 14 নম্বৰ চমু টকা লিখিবলৈ দিছিল লাচিত বৰফুকন আৰু সতী জয়মতীৰ বিষয়ে। 16 নম্বৰত কি দিছিল চোৱা, তোমালোকে যিসকলে ঋজু ভাৰতী লৈছা তোমালোকে গ বিভাগৰ উত্তৰখিনি কৰিব লাগিব, যিসকলে লোৱা নাই স বিভাগৰ উত্তৰখিনি কৰিবা। 15 নম্বৰত দিছিল অতি চমু উত্তৰ লিখা, ক লৱণচুৰ কৃষ্ণই গোপীৰ মুখত কি সানি দিছিল, খ মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি, গ ছাতৰে শিক্ষকৰ ধাৰ খুজিব পাৰেনে, ঘ হেমকোষ কি। 9 নম্বৰ হেমচন্দ্ৰ বৰুৱাৰ কোনখন কাকতৰ সম্পাদক আছিল, তাৰপিছৰ কুৱেশ্যনকেইটা তোমালোকে চাই যোৱা ভালদৰে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল।
আৰু ইয়াৰ পৰাই বহুতো কুৱেশ্যন এইবাৰৰ পৰীক্ষাসমূহতো কমন আহিব, গতিকে ভালদৰে তোমালোকে এইখিনি চাবা। আৰু ভিডিঅ'টো চাই যদি ভাল পোৱা চেনেলটো ছাবস্ক্রাইব কৰি দিয়াৰ লগতে ঘণ্টা বুটামটো টিপি দিবলৈ নাপাহৰিবা। এইখিনি হৈছে গ বিভাগৰ, ইয়াত তোমালোকে যিসকলে শ বিভাগৰ উত্তৰখিনি কৰা নাই তোমালোকে গ বিভাগৰ উত্তৰখিনি কৰিব লাগিব। গতিকে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল তোমালোকে চাই লোৱা। আৰু PDFটো তোমালোকে পাই যাবা, PDFটো যদিহে লাগে ডেছক্ৰিপশ্যনত থকা হোৱাটছএপ নম্বৰটোত ভিডিঅ'টো স্ক্ৰীনশ্বটটো পঠিয়াই দিবা, অথবা হোৱাটছএপ গ্ৰুপত তোমালোকে জইন হৈ ল'বা, লিংকটো ডেছক্ৰিপশ্যনতে পাবা। চেনেলটো যদিহে ছাবস্ক্রাইব কৰি দিয়া নাই ছাবস্ক্রাইব কৰি দিবা।